গাইজ ৱেলকাম বেক টু মাই চেনেল। কি খবৰ আপোনালোকৰ? নিশ্চয় ভালে আছে। আৰু লাষ্ট ভিডিঅ'টোত মই কৈছিলোঁ যে আপোনালোকৰ লগত ৱৰ্কশ্বপতনো কি আমি জ্ঞান আহৰণ কৰিলোঁ তাৰ বিষয়ে আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিম। তো ভাবিলোঁ আজি ভিডিঅ'টোত তাকেই শ্বেয়াৰ কৰোঁ। আশা কৰোঁ ভিডিঅ'টো শেষলৈ চাব। অলপ ব্যতিক্ৰমী ৱৰ্কশ্বপ এটা হৈছিলে, তো কিনো হৈছে, কিনো শিকিলোঁ আমি, তো আপোনালোকক মই তাকেই দেখুৱাব বিচাৰোঁ। তো সেই গাইজ পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ ৰংঘৰলৈ। তো ৰংঘৰত আজি আৰম্ভণি অনুষ্ঠান, মানে মই যিহেতু যোৱাটো ভিডিঅ'ত কৈছিলোঁ যে ৱৰ্কশ্বপতনো কি হ'ল মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম, আমাৰ কণমানিহঁতৰ লগতে আমিনো কি জ্ঞান আহৰণ কৰিব পাৰিলোঁ। এয়া আমাৰ অনুষ্ঠান আৰম্ভ হৈছে আৰু আমাৰ কণমানিহঁতে আমাৰ বাইদেউক এয়া সম্বৰ্ধনা জনালে। লগতে আৰু বিশিষ্ট ব্যক্তিক নিমন্ত্ৰণ জনোৱা হৈছিল, তেখেতসকলকো আমাৰ কণমানিহঁতে সম্বৰ্ধনা জনালে। কিমান যে মনত আনন্দ ফূৰ্তি তাহাঁতৰ। এয়া সত্যজিৎ শইকীয়া ছাৰ, তেখেতকো সম্বৰ্ধনা জনোৱা হ'ল। আৰু এতিয়া আমাৰ আৰম্ভণি অনুষ্ঠানটো আৰম্ভ হ'ব এটি সুন্দৰ গীতেৰে, আৰু গীতটি গাব আমাৰ ষ্টুডেণ্টৰে পেৰেণ্টছে। সকলোৱে বহুত ধুনীয়াকৈ সহযোগ কৰিছে আৰু এনেদৰে বাইদেৱে সুন্দৰকৈ গীত এটি গাই আমাক মন প্ৰাণ আপ্লুত কৰিলে। যিহেতু ভিডিঅ'টো গোটেইখিনি দিলে এঘণ্টামান লাগি যাব, সেয়েহে মই ভিডিঅ'টোত অকণমান আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আৰু ইয়াক ঘূৰাই শান্তি ছায়া শইকীয়া বাইদেউৰ সৈতেনো কেনেকৈ যোগাযোগ কৰা হৈছিল, তেখেতক সুদূৰ যোৰহাটৰ পৰা কেনেকৈ নিমন্ত্ৰণ জনোৱা হৈছিল, তাকে আমাক কৈ আছে। আৰু এয়া শান্তি শইকীয়া বাইদেৱে আমাক ধুনীয়াকৈ আবৃত্তি কলাৰ বিষয়ে জ্ঞান দিছে। বাইদেউৰ আবৃত্তিত কি যে এটা সুন্দৰ পৰিৱেশ সৃষ্টি হৈছিলে, শুনিলে শুনি থাকিবই মন যায়। আৰু এতিয়া বাইদেৱে সকলো ল'ৰা ছোৱালীকে অকণমান কবিতা আবৃত্তি কলাৰ বিষয়ে জ্ঞান দিব। মই অকণমান ভিডিঅ' কৰি ৰাখি দিছিলোঁ, তো আপোনালোকে শুনকচোন। কবিতা যিকোনো লগাই নিজে গাব পাৰে, খালি শব্দবিলাক থাকিব লাগিব। তেনেকৈ এইটো এ এ এ এ এ থাকনি এই বুলি কওঁতে বেলেগ বহুত মন কৰিবা। এ এ এ এ এ এ এ এ ও এ এ এ এ এ অসমতে ঘৰ, অসমতে ঘৰ। তো এনেদৰে কবিতা আবৃত্তি কলাৰ বিষয়ে আমি জ্ঞান ল'লোঁ। আৰু এতিয়া আহক সত্যজিৎ শইকীয়া ছাৰেনো আমাক কি জ্ঞান দিয়ে তাকে শিকিবলৈ চেষ্টা কৰোঁ। এয়া হ'ল ছাৰে আমাক বৈদিক গণিতৰ বিষয়ে শিকাই আছে, আৰু গোটেই ষ্টুডেণ্টখিনিয়ে ইমান ধুনীয়াকৈ গণিতৰ জ্ঞান আহৰণ কৰিলে, আপোনালোকক মই ভাষাৰে প্ৰকাশ কৰিব নোৱাৰোঁ। কাৰণ মই নিজেও শিকিলোঁ বৈদিক গণিতো যে এনেকুৱা গণিত আছে, এনেকৈ যে গণিত ইমান সহজে কৰিব পাৰি আগতে জনা নাছিলোঁ। আৰু কণমানিহঁতেনো কি কয় শুনকচোন। মানে এইটো ঋষিমণিৰ কিমান ব্ৰেইন আছিলে, বহুত সহজ হৈ গৈছে ন মেথছবোৰ। মই ঘৰত যাই ট্ৰাই কৰিছিলোঁ, মানে ক্লাছৰ মেথছৰ বহুত ইজি, মই 1 ছেকেণ্ডতে হৈ গৈছে। কোৱা। বহুত ভাল লাগিছে। আৰু মানে এতিয়াৰ পৰা মানে মেথছবিলাক মানে যিবিলাক আমি মানে 2 ছেকেণ্ড নালাগে সেইবিলাক কৰিবলৈ, 5 ছেকেণ্ডমানতে হৈয়ে যায় এইবিলাক। আৰু 30 ছেকেণ্ড নালাগে আৰু হৈ যায়। বুজি পাইছানে নাই তুমি? বুজি পাইছা? সহজ হৈছে ন? খুব ভাল ব্লগ বনাই। একদম ফাৰ্ষ্টতে ছাবস্ক্ৰাইব কৰা। প্ৰিন্সে কেনেকুৱা লাগিছে মেথছ শিকি কোৱা? আৰু ফাৰ্ষ্ট অফ অল মইতো অহা নাছিলোঁ, আৰু ই মোক শিকাই আছে, ই মোক ধুনীয়াকৈ একদম শিকাইছে, ইজি কৰি দিছে। আৰু সিও মোক শিকাইছে ধুনীয়াকৈ। ইহঁতৰ পৰাই শিকি আছোঁ, ইহঁতৰ পৰা ফাৰ্ষ্টৰ পৰাই ক্লাছ কৰিছে, বহুত ইজি হৈ গৈছে ন? ভেৰি ইজি। মেথছটো মানে স্পেচিয়েলি এডিশ্যন আৰু ছাবষ্ট্ৰেকশ্যনটো বেছি ইজি হৈছে। আৰু ইহঁতৰ মুখতে আপোনালোকে শুনিলেনে, সিহঁতৰ এতিয়া গণিত কৰোঁতে বেছি সময় নালাগে হেনো, 5 ছেকেণ্ডতে সিহঁতৰ এনচাৰ ওলাই যায়। আৰু সঁচাকৈ আমিও বহুত কথা শিকিলোঁ দেই। আৰু আমি
বহুতখিনি শিকিলোঁ ন বহুত শিকিলোঁ বাপৰে এনেকৈ বহুত ভাল লাগিছে তোমালোকৰ কেনেকুৱা লাগিলে কোৱা ইজি হৈ গৈছে ন মেথছ ৰংঘৰ জিন্দাবাদ দেই আমি এতিয়া শিকিছোঁ বহুত ভাল লাগিছে ভাল লাগিছে ন বহুত ইজি হৈছে ন মেথছ ৰ'ব অকল গণিত আৰু আবৃত্তি কলাৰ বিষয়ে নহয় দেই আমাৰ ৱৰ্কশ্বপত গানৰো জ্ঞান দিয়া হৈছিলে তো চাওকচোন কেনেদৰে সংগীত শিকাইছে ছাৰজনে কিমান যে মনোমোহা পৰিৱেশ হৈ উঠিছিল আৰু এনেদৰে কণমানিহঁতে সুন্দৰকৈ সংগীত শিকিলে আৰু সামৰণি অনুষ্ঠানৰ দিনা এনেদৰে বিশিষ্ট ব্যক্তিসকলক নিমন্ত্ৰণ কৰা হৈছিলে তেখেতসকলৰ মহান বক্তব্য আমাৰ ওচৰত দাঙি ধৰিলে আৰু শুনকচোন কিমান সুন্দৰকৈ কবিতা আবৃত্তি কৰিছে আৰু সকলোৱে মনোযোগেৰে শুনি আছে কিমান যে ভাল লগা পৰিৱেশ এটা সৃষ্টি হৈছিলে আৰু এয়াই হ'ল আমাৰ ৰংঘৰৰ পৰিৱেশ য'ত সঁচাকৈ মনৰ পৰা ৰং আনন্দ জ্ঞান লগতে শান্তি উপভোগ কৰিব পাৰি আৰু এতিয়া আমাৰ কণমানিহঁতে গান গাব মই সেইখিনিও অলপ আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰোঁ যিহেতু ভিডিঅ'টো বেছি দীঘল কৰিব নোৱাৰি তো অকণমান গান মই আপোনালোকক শুনাম বুলি ভাবিছোঁ তুমি মোক পুতেৰাৰ বিয়ালৈ মাতিলা পিছে ৰভাখন নিবলৈকে আমলখি গছজোপা কিয়নো কাটিলা আলহী অতিথি যাব ৰভা নাইকিয়া হ'ব বোৱাৰীয়ে ঘৰখন দিবহি পুৰাই পিছে কণমানিজনীয়ে কিমান সুন্দৰকৈ কবিতা আবৃত্তি কৰিলে শুনিলেনে তুমি নিলিখা হ'লা হয়তো তো এনেদৰে কণমানিহঁতে গান তথা কবিতা আবৃত্তি আৰু বিভিন্ন ধৰণৰ কলা তেওঁলোকে দেখুৱালে আৰু আমাৰ কণমানিহঁতে চিত্ৰকলাটো পিছ পৰি থকা নাই দেই এয়া চাওক কিমান সুন্দৰকৈ ছবি অংকন কৰিছে আৰু এয়া সকলো ছাত্ৰ ছাত্ৰীকে ৱৰ্কশ্বপৰ শেষত এখন চাৰ্টিফিকেট দিয়া হৈছে আৰু এয়া চাওক চিত্ৰকলা কিমান ধুনীয়াকৈ ছবিখন অংকন কৰিছে এই সৰু ছোৱালীজনীয়ে আজিতো ৰংঘৰৰ অনুষ্ঠানটো শেষ হ'ল আৰু এয়া আমাৰ ছাৰ হয় তেখেতে গোটেই ল'ৰা ছোৱালীখিনিক বিৰাট ধুনীয়াকৈ বৈদিক গণিত শিকালে আৰু লগতে আমিও শিকিলোঁ দেই ময়ো বহুতখিনি নজনা কথা শিকিলোঁ আৰু ছাৰ আপোনাৰ অনুভৱ কেনেকুৱা ৰংঘৰলৈ আহি আপোনাৰ কেনেকুৱা লাগিলে বহুত ভাল লাগিল ৰংঘৰ মানে ইমানখিনি ল'ৰা ছোৱালীৰ লগত 5টা দিন একেৰাহে আমি ভাৱৰ বিনিময় কৰিলোঁ বিভিন্ন গণিতৰ কৌশল শিকিলোঁ সকলোৱে 2 ঘণ্টাকৈ 5 দিন 10 ঘণ্টাৰো বেছি সময় ইয়াত শিকিলে আৰু এইটো আছিলে বৈদিক গণিতত এনেকুৱা ছামাৰ কেম্প হিচাপে প্ৰথম মোৰ অভিজ্ঞতা আছিল আৰু এই ৰংঘৰ অনুষ্ঠানটোৱে ব্যতিক্ৰম সদায় ইয়াত ৰঙৰ ঘৰ বুলি কোৱা হৈছে ইয়াত সংগীত কবিতা বিভিন্ন গীত মাতৰ পৰা ধৰি এতিয়া বৈদিক গণিতো ইয়াত সংযোজন হৈছে বিভিন্ন বিষয় ল'ৰা ছোৱালীয়ে শিকি আছে ৰংঘৰৰ দিনক দিনে ইয়াৰ বিকাশ হ'ব বহুত নতুন ল'ৰা ছোৱালী ইয়ালৈ আহিব এই 2023 চনৰ এই 18 তাৰিখৰ পৰা আজি 22 তাৰিখলৈকে এই দিনকেইটা বহুত আনন্দদায়ক আছিল জীৱনৰ এটা অবিস্মৰণীয় অভিজ্ঞতা হৈ থাকিল ধন্যবাদ ছাৰক আপোনালোকে লগ পালে আৰু তেখেতৰ পৰা ইমানখিনি শিকিলোঁ মানে মই আগতে একো জনাই নাছিলোঁ এনেকৈ যে গণিত কৰিব পাৰি এতিয়াহে গম পালোঁ যে ইমান ইজি প্ৰচেছতো গণিত কৰিব পাৰি তো ছাৰক লগ পাই কেনেকুৱা পালে ভিডিঅ'টো চাই থাকিব শেষলৈ আজি ভিডিঅ'টো ৰংঘৰৰ ভিডিঅ' আপোনালোকে সকলোৱে চালে আৰু কেনে পালে জনাব আৰু কেনেকুৱা হ'ল ৰংঘৰৰ ভাল লাগিছে বহুত ভাল লাগিছে তো ৰংঘৰৰ পৰা আমাৰ বহুত বেছি ভাল লাগিছে আৰু সকলো ল'ৰা ছোৱালীয়ে বহুত বেছি ফূৰ্তি কৰিছে আৰু আমিও বহুত শিকিব পাৰিলোঁ তো আজি ভিডিঅ'টো ইয়াতেই সামৰোঁ যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু কি কৰিব কৈ দিয়া ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো চোৱাৰ বাবে সকলোকে বহুত ধন্যবাদ